মহাবিদ্যালয়ন্তঃ গঠন উন্নত কৰক ৰাজপথত এই চৰকাৰ শুই আছে আমাক জবাব লাগে জবাব দিয়ক ছাত্ৰ আজি ৰাজপথত শুই আছে চৰকাৰ এই চৰকাৰ নিপা ছাত্ৰ জীৱনৰ ভেট তালিকা স্বাধীনতাৰ কালতে স্থাপন হোৱা মহানগৰীৰ বৈশিষ্ট্যত থকা একমাত্ৰ অসমৰ শ্বাহৰুক আৰু কলা মহাবিদ্যালয়ত প্ৰতিবাদত উত্তপ্ত হৈ পৰিছে বিশেষকৈ আন্তঃগাঁথনি যি ধৰণৰ উন্নত হ'ব লাগিছিলে বা শিক্ষক নিযুক্তি দিব লাগিছিলে সেই প্ৰৱক্তা নিযুক্তি নিদিয়াৰ বাবে উত্তপ্ত পৰিছে বিৰাজমান কৰিছে আৰু যি ধৰণৰ দৃশ্য সতীত হয় দেখুৱাইছে যে বিভিন্ন ধৰণৰ কাৰ্টুনেৰে প্ৰটেষ্ট কৰিছে প্ৰথমতে কাৰ্টুনসমূহ দেখুৱাব সতীত হয় এইখন কাৰ্টুন বিশেষ কাৰ্টুনখন দেখুৱাবলৈ মই অনুৰোধ কৰিছোঁ যে দেখুৱাইছোঁ যে এই মহাবিদ্যালয়বোৰখনৰ পৰা পঢ়া ছাত্ৰ ছাত্ৰীসকলে আজিৰ তাৰিখত কেইবাটাও ছাত্ৰ ছাত্ৰী ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় উঠলি গৈছে আৰু এই দৃশ্য দেখুৱাইছে যে চকুত কাপোৰ মৰাৰ দৃশ্য দেখুৱাইছে যে কলা কাপোৰেৰে চকু ঢাকি দিছোঁ এই অকল যিসমূহ প্ৰতিমূৰ্তি আছে এই প্ৰতিমূৰ্তিসমূহ কিন্তু ছাত্ৰ ছাত্ৰীসকলে সজাই পৰাই তোলা আৰু ইয়াতে যিসমূহ কাৰ্টুন আছে বিশেষকৈ কাৰ্টুন দেখুৱাইছে যে তেখেতসকলৰ কেইবাটাও দাবী আছে মূলতঃ মই পুনৰ উল্লেখ কৰিব বিচাৰিছোঁ যে সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ অধীনত থকা এইখন অসমৰ একমাত্ৰ চাৰুকাৰী কলা মহাবিদ্যালয়ত আৰু ৰাজপথৰ দৃশ্য দেখুৱাব যে প্ৰতিবাদ তেখেতসকলে বহুকেইটা ভাষাৰে কৰিছে ছবিৰ জগতেৰে কৰিছে এয়া হৈছে ছবিৰ দৃশ্য এনেধৰণৰ ধৰণৰ প্ৰতিমূৰ্তি দেখুৱাইছে এই মূৰ্তিৰ জৰিয়তে তেখেতসকলে কৰা পৰিলক্ষিত হৈছে আৰু এখন দেখুৱাব যি ধৰণৰ বেনাৰ আছে বিশেষকৈ কাৰ্টুন আছে কাৰ্টুনখন দেখুৱাইছে এই ধৰণে প্ৰতিবাদ কৰা দেখিবলৈ পোৱা গৈছে আৰু আমি দেখুৱাইছোঁ যে সাংস্কৃতিক পৰিক্ৰমা বিভাগ মুদ্ৰা বা শিক্ষাৰ বাবে ভিক্ষা এনেধৰণৰ তেখেতসকলে টেপ লাইন দিয়া পৰিলক্ষিত হৈছে কিছু কথা জানিবলৈ ইচ্ছা কৰিম আজি কিয় প্ৰতিবাদত গৈছে আপোনালোকে আজি আজি বহুদিনৰ পৰাই আমাৰ মহাবিদ্যালয়খনত সমস্যাৰ সন্মুখীন হৈছোঁ আমি ছাত্ৰ ছাত্ৰীসকলে সমস্যাসমূহ এনেধৰণৰ যে আমাৰ পৰ্যাপ্ত পৰিমাণে শিক্ষক শিক্ষয়িত্ৰীৰ অভাৱ মহাবিদ্যালয়খনত লগতে আন্তঃগাঁথনিসমূহৰ সমস্যা বৈজ্ঞানসন্মতভাৱে আমাৰ প্ৰসাৱগাৰৰ সমস্যা আমাৰ শিক্ষকৰ সমস্যা ইতিমধ্যে ক'লোৱে লগতে যিহেতুকে আমাৰ মহাবিদ্যালয়খন এখন প্ৰেক্টিকেল কলেজ হয় তাৰ বাবে যিমানখিনি আমাৰ সা সঁজুলি সা সৰঞ্জামসমূহ লাগে সেইবোৰৰ অভাৱ সেই অভাৱৰ সন্মুখীন হৈ আজি আমি প্ৰতিবাদ বহিছোঁ আৰু এই সমস্যাসমূহক লৈখিনি আমি আজি বুলিয়ে নহয় আমি অতীজৰে পৰা আমি ডাইৰেক্টৰ আমি কৰ্তৃপক্ষক লগত আমি যোগাযোগ কৰিছোঁ কেইবাবাৰো আমি মেমৰেণ্ডাম দিছোঁ মেম'ৰেণ্ডম দিয়াৰ স্বত্তে আমি কোনো ফল নাপালোঁ তাৰ বাবে আমি আজি এই প্ৰতিবাদ কৰিবলৈ আমি বাধ্য হ'লোঁ সেয়ে আমাৰ আপোনালোকৰ যোগেদি আমাৰ সকলোকে এই জনাব বিচাৰোঁ যে আমাক যোগদান কৰক আমাক আমাক আমাৰ দাবীখিনি আগবঢ়াই লৈ যাতে আপোনালোকৰ সহায় সহযোগিতা আমি আপোনালোকৰ পৰা বিচাৰিছোঁ কিমান ছাত্ৰ ছাত্ৰী আছে আমাৰ মোটামুটি ইয়াতে আঢ়ৈশ ছাত্ৰ ছাত্ৰী আছে তাৰ বিপৰীতে আপোনাৰ পাঁচ ছয়জনতকৈ বেছি অধিক শিক্ষক নাই আৰু দুই এজন আছে যদিও কেজুৱেল শুনিবলৈ পোৱা মতে আৰু দুই এজন ৰিজাইন ওলোৱা বুলি শুনিবলৈ পাইছোঁ তাৰ বাবে আমাৰ বিভিন্ন এতিয়া নতুন যোনটো চেমিষ্টাৰ শাখা আৰম্ভ হৈছে সেই শাখাৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে বিৰাট অসুবিধাৰ সন্মুখীন হৈছে আৰু আমাৰ এটা বিশেষ এটা ডিপাৰ্টমেণ্ট আছে এপ্লাইড ডিপাৰ্টমেণ্ট যাক কওঁ সেই ডিপাৰ্টমেণ্টত শিক্ষকৰ অভাৱ তাত স্বতেও আজি আজিৰ দিনতে ছাত্ৰ ছাত্ৰী লৈখিনি তেখেতসকলক কি পঢ়ুৱাই আছে আমি অৱগত নহয় আৰু এইখন ছাত্ৰ ছাত্ৰীৰ বিপৰীতে মাত্ৰ পাঁচজনে স্থায়ী শিক্ষক আছে যাৰ বাবে তেখেতসকলে এনেদৰে প্ৰতিবাদ কৰিছে আৰু চৰকাৰ প্ৰশাসনক দাবী জনাইছে যে ইয়াতে অধিক শিক্ষক ইয়াতে নিযুক্তি কৰক বা আন্তঃগাঁথনি যি ধৰণৰ দুৰ্বল হৈ আছে যে প্ৰস্ৰাৱগাৰ নাই বা পঢ়িবলৈ বা বহিবলৈ টেবুল নাই মেজ নাই সেইসমূহ তেখেতসকলৰ অসুবিধা আছে আৰু সমান্তৰালভাৱে উল্লেখ কৰিছোঁ যে এইখনেই হৈছে গুৱাহাটী মহানগৰী নহয় সমগ্ৰ অসমৰ ভিতৰত একমাত্ৰ আৰু সেই স্বাধীনতাৰ কালতে স্থাপন হোৱা চাহৰু কাৰুকলা মহাবিদ্যালয় আৰু এই মহাবিদ্যালয়ৰ পৰা ৰাষ্ট্ৰীয় পৰ্যায়ত হওক বা আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত বহু ছাত্ৰ ছাত্ৰী জিলিকি উঠিছিলে বা অসমলৈকে সুনাম কঢ়িয়াই আনিছে তাৰপিছতো এই আন্তঃগাঁথনি যিধৰণৰ উন্নত হ'ব লাগিছিলে সেইগাঁথনি যদি চোৱা যায় একেবাৰে দুৰ্বল হৈ পৰিছে যাৰ ফলত আজি এনেদৰে তেখেতসকলে প্ৰৱেশদ্বাৰৰ মূল পথত বাধা কৰি দিছে বা বন্ধ কৰি দিছে তলা লগাই দিয়া পৰিলক্ষিত হৈছিলে আৰু আমি পূৰ্বেও বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ যে ইয়াৰে ছাত্ৰ একতা সভাই বাৰম্বাৰ ইয়াৰে যি সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ অধীনত চলে যিহেতু এখন শিক্ষা বিভাগৰ অধীনত নহয় সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ অধীনতে চলে তাৰ বাবে তেখেতসকলে বাৰম্বাৰ আবেদন নিবেদন কৰিছিলে কোনটো কোনো সুফল পোৱা নাই কিয় প্ৰতিপাদত বহিছে আমাৰ কলেজত মানে বেচিক যিখিনি ফেচিলিটিজ এটা কলেজত থাকিব লাগে সেইবিলাক একোৱেই নাই টিচাৰ নাই ফাৰ্ষ্ট কথা এপ্লাইড আৰ্টতটো এজনো টিচাৰ নাই তাৰপিছত স্কাল্পচাৰত এজন টিচাৰ তাৰপিছত আমাৰ ছোৱালীবিলাক ইমান ডাঙৰ কলেজখন কেম্পাছত এখনে মাত্ৰ ছোৱালীহঁতৰ ৱাছৰুম আছে সেইখনো লেতেৰা আমি কোনেও যাব নোৱাৰোঁ ৱাশ্বুমত তাৰপিছত এনেকুৱা বহুত মানে টেবুল চেয়াৰ নাই আৰু লাইট ফেনৰ বহুত মানে কম আছে ক্লিনিনেছৰ কাৰণে কোনো মানুহ নাই আমি নিজৰ ক্লাছৰুম নিজে ঝাৰু ঝাৰু মাৰোঁ মুচোঁ আমি নিজে চাফা কৰি থওঁ চব আমি নকৰোঁ কৰিলে আৰু কোনেও কৰিবলগীয়া নাই অঁ আমি যিখিনি পাৰিছোঁ আমি কৰিছোঁ সেয়াই আছিলে এগৰাকী ছাত্ৰীৰ মন্তব্য আৰু বহুকেইজন ছাত্ৰ ছাত্ৰী আছে তেখেতসকলৰ পৰাও কিছু কথা জানিবলৈ চেষ্টা কৰিম আৰু কিয় প্ৰতিবাদ কৰিছে হয় প্ৰতিবাদ কৰিছোঁ কাৰণে আমি বাধ্যত পৰি আজি প্ৰতিবাদ কৰিবলগীয়া হৈ আছে দীৰ্ঘদিন ধৰি আমি এই প্ৰতিবাদটো আমি লিখিত আকাৰে তেওঁলোকৰ ওচৰত গৈ তেওঁলোকৰ মেম'ৰিডিয়ামখিনি আমি দি আছিলোঁ তেওঁলোকৰ টেবুলত আমি মেম'ৰিডিয়াম মেম'ৰিডিয়াম আমি পেলাই থৈ আছোঁ কিন্তু আজিলৈকে তাৰ কোনো ধৰণৰ আমি সমস্যাৰ সমাধান পোৱা নাই কোনো ধৰণৰ উত্তৰ পোৱা নাই যে অমুকটো তাৰিখৰ ভিতৰত অমুকটো দিনৰ ভিতৰত আমাৰ সেইখিনি সমস্যাৰ সমাধান হ'ব আৰু তাৰ বাবে আজি আমি গোটেইকেইজন ছাত্ৰ ছাত্ৰীয়ে নিজ শ্ৰেণীকোঠা ত্যাগ কৰিবলগীয়া হৈছে কাৰণ সেইসমূহ শ্ৰেণীকোঠাত আমি উপস্থিত থাকি তাতে আমি বহি পেলাই লাভ নাই যোনটো শ্ৰেণীৰকোঠাত যোনটো মহাবিদ্যালয়ত আমাৰ তিনিটা চাৰিটা ডিপাৰ্টমেণ্টত এজনো শিক্ষকৰ এজনো শিক্ষক নাই আৰু যিকেইজন শিক্ষক আছে সেইকেইজনো এটা এটা ডিপাৰ্টমেণ্টত অকল এজন বা দুজন তেনেকৈ আছে তো সেইকেইজন শিক্ষকৰ দ্বাৰা এজন ইমান আঢ়ৈশজন ছাত্ৰ ছাত্ৰী থকা এখন মহাবিদ্যালয়ত চম্ভালাটো কোনো পদ্ধায় সম্ভৱ নহয় আৰু সেইটো অকল শিক্ষকৰ ক্ষেত্ৰতে নহয় আমাৰ মহাবিদ্যালয় আন্তঃগাঁথনিৰ ফালৰ পৰা খুব খুবেই দুৰ্বল বহিবলৈ ব্ৰেঞ্চ চকী নাই লাইটৰ অসুবিধা হৈ আছে ইফালে যিহেতু মানে আমাৰ মহাবিদ্যালয়খন দৃশ্য কলা বিভাগৰ মহাবিদ্যালয় আৰু দৃশ্যৰ কাৰণে আমাৰ সেই পৰ্যাপ্ত পৰিমাণে পোহৰ নাপালে আমি কি ধৰণে সেই দৃশ্যসমূহ আমি ষ্টাডি কৰিম বা শিক্ষক মানে আমি শিক্ষা গ্ৰহণ কৰিম তো সেইবিলাক সেইবিলাকৰ কাৰণে আমি আজি ইয়াতে উপস্থিত হৈছোঁ হয় এই আন্দোলনটো নিৰ্দিষ্ট অনিৰ্দিষ্ট কাললৈকে চলিব যেতিয়ালৈকে আমি আমাৰ সমস্যাসমূহৰ সমাধান নাপাওঁ হয় এতিয়া আমাক উত্তৰ নালাগে আমাক আমাক প্ৰত্যেকটো সমস্যাৰ পৰ্যাপ্ত পৰিমাণে আমাক সমাধান লাগে এতিয়াই লাগে এইকেইদিনৰ ভিতৰতে লাগে নহ'লে আমি ইয়াৰ পৰা উঠি নাযাওঁ লগা হ'লে আমি ইয়াতে অন্নখনতো বহিম কিন্তু আমি ইয়াৰ পৰা উঠি নাযাওঁ এয়া আছিলে ছাত্ৰকতা সভাৰ বিষয়বোৰৰ মন্তব্য উল্লেখ কৰিছে যে আন্দোলনত তেখেতসকল আশ্বাস দিলে নহ'ব হাতে কামেই কৰিব লাগিব বুলি তেখেতসকলে কৈছে আমি পূৰ্বেই উল্লেখ কৰিছোঁ যে এই যে স্বাধীনতাৰ কালতে স্থাপন হোৱা বিদ্যালয়খনৰ বহুখিনি অসুবিধা আছে আৰু প্ৰতিখন ফ্লেগ বা সতীৰ্থই দেখুৱাইছে যে সাংস্কৃতিক পৰিক্ৰমা মুদ্ৰা বা শিক্ষাৰ বাবে আমি ভিক্ষা গুজিছোঁ বা ফিক্স আৱাৰ প্ৰব্লেম আমাৰ তাই মাৰিব লাগিব অসম চৰকাৰ আমি পোনে পোনে দেখুৱাইছোঁ যে এই মুহূৰ্তত তেখেতসকলৰ প্ৰতিবাদ এনেদরে প্রতিবাদ করা দেখলে পাওয়া গেছে আর আমি পুনের করছোই যে উনিশশ সাতচল্লিশ সনতে স্থাপন হওয়া এই বিদ্যালয় এতিয়া ছাত্ৰ ছাত্ৰীৰ প্ৰতিবাদত মুখৰ মুখৰ পৰিছে এক প্ৰকাৰ প্ৰতিবাদত আজিৰ দিনটোত বন্ধ হৈ পৰিছে বিদ্যালয়খন আৰু সমান্তৰালভাৱে এই মহাবিদ্যালয়খন আজিয়ে নহয় যেতিয়ালৈকে এই দাবীসমূহ মানি নচলে তেতিয়ালৈকে প্ৰতিবাদ চলিব আৰু পুনৰ শেষত সুটি থৈ দেখুৱাইছে যে এগৰাকী যুৱতীৰ এনেধৰণৰ যি ধৰণৰ প্ৰতিচ্ছবি আছে প্ৰতিচ্ছবিৰে তেখেতসকলে চকুত কলা কাপোৰ লগোৱাই দিয়া হৈছে প্ৰতিবাদ কৰিছে আৰু বিভিন্ন ধৰণৰ কাৰ্টু আঁকিছে উই ৱান মোৰ টিচাৰ অৰ্থাৎ য'ত শিক্ষকে নাই বা প্ৰবক্তাই নাই প্ৰৱক্তা অবিহনে এখন বিদ্যালয় চলি আছে যিখন বিদ্যালয় অসমৰ ভিতৰত একমাত্ৰ বিদ্যালয় ঊনৈছশ সাতচল্লিছ চনতে স্থাপন হৈছিলে বিভিন্ন বিভিন্ন ধৰণৰ এইসমূহ কাৰ্টুন দেখুৱাইছে আৰু এই কাৰ্টুনসমূহৰ সমান্তৰৰ বাবে তেখেতসকলে মুখবাস্যৰে আন্দোলন কৰা পৰিলক্ষিত হৈছে আৰু তেখেতসকলে উল্লেখ কৰিছে যে তেখেতসকলে আশ্বাস দিলেই নহ'ব চৰকাৰ প্ৰশাসনৰ ফালৰ পৰা তেখেতসকলে কাম কাজ কৰিব লাগিব বুলি উল্লেখ কৰিছে আৰু আমি দেখুৱালোঁ মহানগৰীৰ বৈশিষ্ট্যত থকা চাৰুকাৰু মহাবিদ্যালয়ৰ কি ধৰণৰ এটা পৰিৱেশে বিৰাজমান কৰিছিলে য'ত শিক্ষকৰ অভাৱ আঢ়ৈশ ছাত্ৰ ছাত্ৰীৰ বিপৰীতে মাত্ৰ চাৰিগৰাকীহে স্থায়ী শিক্ষক আছে আৰু চাৰিজন চা স্থায়ী শিক্ষকেৰে আঢ়ৈশ ছাত্ৰ ছাত্ৰীক পঢ়াটো কোনো কাৰণতে সম্ভৱ নহয় য'ত ছটাকৈ ছেমিষ্টাৰ আছে আৰু এইয়াৰ পৰাই যি উল্লেখ কৰিছে যে ৰাষ্ট্ৰীয় হওক আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত এই চাৰুকাৰু কলা মহাবিদ্যালয়ৰ পৰা চৌত্ৰাংকন অংকন কৰি বা এই ধৰণৰ মষয় প্ৰস্তুত কৰি বিভিন্ন ক্ষেত্ৰত তেখেতসকলে আন্তঃৰাষ্ট্ৰীয় বঁটাবলৈ সক্ষম হৈছিলে তাৰে পিছতো চৰকাৰ প্ৰশাসনে কিয় গুৰুত্ব প্ৰদান কৰা নাই বা কেতিয়ালৈকে গুৰুত্ব প্ৰদান কৰিব এনেধৰণৰ দাবীসমূহ তেখেতসকলে অটল থকা পৰিলক্ষিত হৈছিলে যদিও অনাগত দিনতে তেখেতসকলে এইসমূহ দাবী মানি নচলে তেতিয়াহ'লে কিন্তু অনাগত দিনলৈকে তেখেতসকলে অধিক তীব্ৰতৰ আন্দোলন কৰিব বুলি উল্লেখ কৰিছে অনাসনত বহিম বুলি উল্লেখ কৰিছে আৰু এই যি আজিৰ পৰা শ্ৰেণীকথা বৰ্জন আৰম্ভ কৰিছে এই কাৰ্যসূচী আজি সোমবাৰৰ পৰা হয়তো যেতিয়ালৈকে দাবীসমূহ মানি নচলে তেতিয়ালৈকে কলে চলাই নিব বুলি উল্লেখ কৰিছে আপুনি বিচৰা বাতৰি পাব কেবল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্ক্যান কৰক এই কিউ আৰ কোড গুগল প্লে স্টোর পাব এই নিউজ এইটিন এপ